এবিধ মিঠাই আপোনাৰ প্ৰিয়? ৰসগোল্লা নে লালমোহন? যদি প্ৰিয় মিঠাই ৰসগোল্লা, তেন্তে সাৱধান, মিঠাইৰ তালিকাৰ পৰা বাতিল কৰক ৰসগোল্লা। আজিৰ প্ৰতিবেদনত দেখুৱাম ৰসগোল্লা লালমোহন প্ৰস্তুত কৰা আঁৰৰ কাহিনী। আপোনাৰ যদি প্ৰিয় মিঠাইৰ তালিকাত আছে ৰসগোল্লা আৰু লালমোহন, তেন্তে এবাৰ চাই লওক এইটো কাৰখানাৰ পৰিৱেশ। এই দৃশ্য দেখাৰ পাছত আপোনাক বুজাই কোৱাৰ হয়তো প্ৰশ্নই নুঠে। এই ধৰণৰ কদৰ্যময় পৰিৱেশত প্ৰস্তুত কৰা হয় আপুনি ভাল পোৱা মিঠাই ৰসগোল্লা আৰু লালমোহন। কেইদিনমান পূৰ্বৰ কথা, এই স্থানতে আছিল এটা শৌচাগাৰ, কিন্তু পৌৰ নিগমৰ নিৰ্দেশনাত ভঙা হল শৌচাগাৰটো। কিন্তু একেটা স্থানতেই শৌচাগাৰ ভাঙি নিৰ্মাণ কৰা হল প্ৰস্ৰাৱগাৰ। সলনি নহল কাৰখানাৰ পৰিৱেশ। লেতেৰা পানী ব্যৱহাৰ কৰিয়েই প্ৰস্তুত কৰা মিঠাই গুৱাহাটীৰ লগতে কেইবাখনো জিলালৈ এতিয়া কৰা হয় ৰপ্তানি। শোৱনি কোঠা কওক, চৰাঘৰ কওক, কাৰখানা বোলক, এইটো এটাই কথা, ইয়াতে হয় সকলো কাম। उधर में नहीं सोते हैं ना, इधर में सोता है और आगे जाकर पे भी तो बिस्तर लगाए हुए हैं। तो वहाँ बैठ के मिठाई तो घोलता है वहाँ। थोड़ा सफाई सुथरा किया है, नहीं किया, लेटरिन बाथरूम था वो तो पहले ही हटा दिया है, वो सब तो आए नहीं अभी। अभी सफाई सुथरा करके बना रहा है, अब ऑर्डर वाला का माल है तो बनाना तो पड़ेगा ही, नहीं बनाएगा तो कल में वो आके मारेगा हम सबको। बनाता है जो नीचे में तो बैठ को नहीं, मट्टी पर बनाएगा ना, मट्टी पर तो नहीं बनाएगा ना, वहाँ पर नहीं बनाता है, चौकी तो ऊपर में बैठ को बनाना होता है ना, तो इस कारण बना रहा है ना। कई दिन मान पूर्वे एटू कारखानाते जीएमसी अभियान चलाए जोरिमाना बिहार लगते प्रदान करिसिल सतर्कवाणी। जीएमसी निर्देशनात गानलोरा फैक्टरीटे आज तारीख तो एक प्रस्तुत कर मिठाई, किंतु बृहस्पतिवार पुनः जीएमसी दल उपस्थित है, परिवेश देखी लले विहित व्यवस्था, सील करा हल गणेश स्वीट्स कारखाना। আমি এইটো আগতেও আহিছোঁ, আগতে তেখেতসকলক নটিছ কৰিছোঁ, নটিছ কৰাৰ পিছত আমি কিছুমান ইৰেগুলাৰিটিছ যিখিনি পাইছিলোঁ, ধৰক কাৰখানাটোৰ লগতে তেখেতসকলৰ লেট্ৰিন আছিলে, লেট্ৰিনৰ পানীয়ে তেখেতসকলে মানে মিঠাইখিনি বনাইছিলে, বিচনা তাতে শুৱে তাৰ তলত অপেনলি মিঠাইখিনি বনোৱা মিঠাইখিনি ৰাখিছিলে, তাৰপিছত এটা স্পেচ আছে য'ত তেখেতসকলে বাচন বৰ্তন ধুৱে, তাতে আকৌ তেখেতসকলে গা ধুৱেগৈ, গা ধোৱা পানীখিনি আকৌ ধৰক মিঠাই পৰিছে, এনেকুৱা ধৰণৰ বস্তু দেখিছিলোঁ। এখন নটিছ কৰিছিলোঁ যিখিনি ইৰেগুলাৰিটিছ আছে সেইখিনি ৰেক্টিফাই কৰিবলৈ, সেইখিনি তেখেতসকলে মানে লেট্ৰিনটো গুচোৱাৰ বাহিৰে বাকীখিনি ৰেক্টিফাই কৰা দেখা নগ'ল আমি এতিয়া। আৰু মানুহজন যোনজন অ'নাৰ আছে তেখেত বা যোনজনে গোটেইখিনি বস্তু চাই থাকে, বহুতবাৰ অফিচলৈ গৈছে, ভাৰ্বেলিও কৈছোঁ, ছেকেণ্ড নটিছ দিয়াৰ পিছতো তেখেতৰ ৰেছপন্স নাই, গতিকে আমি আজি এইটো কাৰখানাটো চিলৰ কাৰণে আহিছোঁ। নাই, জৰিমনাটো আমি আগতেই লৈছোঁ, আমি পেনাল্টিটো আগতেই লৈছোঁ, 50,000 পেনাল্টি, যোনদিনাখন আমি স্পট ভেৰিফিকেশ্যন কৰিছোঁ তেতিয়া পেনাল্টিটো লৈছোঁ। এতিয়া দৃশ্য দেখি আপুনি ৰসগোল্লা খাওঁতে চিন্তা কৰক আৰু পুনৰবাৰ বিবেচনা কৰক। আদগাঁৱৰ মিঠাইসমূহ প্ৰস্তুত কৰা স্থানৰ দৃশ্য এয়া। এতিয়াও আছে গুৱাহাটীত কদৰ্যময় পৰিৱেশত মিঠাই প্ৰস্তুত কৰা কেইবাটাও কাৰখানা। গুৱাহাটীৰ পৰা অনুপজ্যোতি নাথৰ প্ৰতিবেদন, ঈশান নিউজ কো।